আৰু পুৱা ছয় বজাৰ পৰা আমাৰ নন ষ্টপ কাভাৰেজ অব্যাহত আছে আজি যিহেতু ছিকিম আৰু অৰুণাচল প্ৰদেশৰ ভোটগণনা বিধানসভা নিৰ্বাচনৰ আজি ভাগ্য নিৰ্ধাৰণ হ'ব অৰুণাচল প্ৰদেশত পঞ্চাছগৰাকী প্ৰাৰ্থীৰ এশ তেত্ৰিছগৰাকীৰ ভিতৰত আচলতে পঞ্চাছগৰাকী জয় হৈ আহিব পঞ্চাছখন আসনৰ বাবে ভোটদান যি হৈছে সেয়া নিৰ্বাচনী ফলাফল আজি আৰু একেধৰণে ছিকিমত আজি ভাগ্য নিৰ্ধাৰণ হ'ব হয়তো কপাল ফুলিব আজি বত্ৰিছগৰাকী প্ৰাৰ্থীৰ যিহেতু বত্ৰিছখন আসন বিশিষ্ট ছিকিম বিধানসভা আমি পোনপটীয়াকৈ আপোনালোকক এই যি দৃশ্য দেখুৱাইছোঁ ইটানগৰৰ দৃশ্য ইটানগৰত অৱশ্যে বৰষুণ হৈছে ছাতিলৈ আছে আৰু এয়া কাউণ্টিং চেণ্টাৰ এটা আৰু ইয়াত বৰ্তমান যিহেতু আমি দৃশ্য দেখিছোঁ তাত বৰষুণ হৈ আছে আৰু সমান্তৰালকৈ আন এক ছবি অৱশ্যে তাত বতৰ ফৰকাল বতৰ ভাল কালিৰ দিনটোত কিছু বৰষুণ আছিল যদিও বতৰ ভাল ছিকিম ছিকিমত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আমাৰ সৈতে সংযুক্ত হৈ আছে বিপুল বৰ্মন আপুনি সামগ্ৰিকৰূপে ছিকিমৰ বিশ্লেষণ দাঙি ধৰি আছিলে আৰু তাত কেনেকুৱা ধৰণৰ আশা কৰিব পাৰি দুয়োটা কেম্প দুয়োটা আঞ্চলিক দল এছ কে এম বা এছ টি এ যথেষ্ট আত্মবিশ্বাসী হৈ আছে তেওঁলোক আৰু এইবাৰ এইধৰণে বহুতেই কয় যে হয়তো এছ কে এমে আৰু এটা আৰু এটা টাৰ্ম তেওঁলোকে পাই যাব পাৰে কিন্তু জানো ইমান সহজে এৰি দিব পৱন চামলিঙে কিন্তু পৱন চামলিঙৰ বাবেও এই নিৰ্বাচনটো ইয়াৰ পূৰ্বেও এইখিনি কথাকে কৈছিলোঁ এই নিৰ্বাচনটো বা এই ফলাফল এই বিধানসভাৰ ফলাফল খুব গুৰুত্বপূৰ্ণ হ'ব গীতাশ্ৰী চাওক কৃষ্ণা কুমাৰী ৰায় হ'ল প্ৰেম সিং তামাঙৰ ৱাইফ তেখেতো এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে গতিকে হাজবেণ্ড ৱাইফ দুয়োজনে ছিকিম বিধানসভাত নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে হাজবেণ্ডটো মুখ্যমন্ত্ৰী প্ৰেম সিং তামাং আৰু কৃষ্ণা কুমাৰী ৰায় তেখেতে পোক সমষ্টিৰ পৰা তেখেত নিৰ্বাচন খেলিছে যিটো সমষ্টিত আগতে পৱন চামনিং জিকিছিলে গতিকে আৰু যোৱাবাৰ আমি যদি চাওঁ তেখেতৰ পুত্ৰ যে আদিত্য তামাং তেওঁ এম এল এ আছিলে গতিকে এই পুত্ৰক এইবাৰ টিকট দিয়া নাই এইবাৰ ৱাইফক টিকট দিছে গতিকে এইটো এটা লক্ষণীয় বিষয় যে এইবাৰ ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ পৰা হাজবেণ্ড এণ্ড ৱাইফ দুয়োজনেই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আমি ফলাফল যি পাম আমি জনাই থাকিম আমাৰ স্থানীয় সাংবাদিক চাক্ষী প্ৰধান তেওঁ আমাৰ লগত আছে আৰু আমি অকণমান পিছত তেওঁ আমাক সবিশেষ জনাব পাৰিব যে কি ধৰণে কিমান ভোট পল হৈছিলে কেনেধৰণে কিমান কাউণ্টিং কেতিয়া খবৰ কেনেকুৱা ওলাব আৰু আমি কথা পাতি আছিলোঁ যে বিজেপিৰ যিটো উত্থান উত্তৰ পূৰ্বাঞ্চলত হয় তেখেতসকলে আপ্ৰাণ চেষ্টা চলাই আছে কিন্তু ইয়াতে এতিয়ালৈকে খাটা খুলিব পৰা নাই তেওঁলোকে যোৱাবাৰ দুহেজাৰ ঊনৈছ চনৰ যি বিধানসভা নিৰ্বাচন আছিলে তেওঁলোকে জিৰ' মাৰিছিলে কিন্তু যিটো ছিক্কিম ডেম'ক্ৰেটিক ফ্ৰণ্টৰ পৰা দহজন তেওঁলোকে আনি তেওঁলোকৰ ষ্ট্ৰেংথটো দহলৈকে আগবঢ়াইছিলে গতিকে এইবাৰ তেওঁলোকে নিৰ্বাচন খেলিছে আশা কৰিছে তেওঁলোকে আসন পাব বুলি কিন্তু আচলতে পাহাৰীয়া ৰাজ্যখনৰ এই ক্ষুদ্ৰ ৰাজ্যখনে কিন্তু জনসাধাৰণে ইয়াতে সৰ্বভাৰতীয় দল বিজেপি আৰু কংগ্ৰেছক আকোৱালি ল'বলৈ বিচৰা নাই হয় এটা সময়ত কংগ্ৰেছৰ নুৰ বাহাদুৰ ভাণ্ডাৰী ইয়াৰ পৰা দুটা টাইম চিফ মিনিষ্টাৰ আছিলে কিন্তু মই কৈছোঁ দুহেজাৰ ন চনত ছিক্কিম ডেম'ক্ৰেটিক ফ্ৰণ্টৰ বিৰুদ্ধে কিন্তু কংগ্ৰেছ আৰু বিজেপিয়ে এলায়েন্স কৰিছিলে এইটো খুব লক্ষণীয় বিষয় যে ভাৰতবৰ্ষৰ যিটো দুয়োটা দল তেওঁলোকে যিটো মানে কুমেৰু সুমেৰু দুয়োটা দল আপোনাৰ তেল পানী সেই নিমিলা দল দুটাই কিন্তু ছিকিমত মিত্ৰতা কৰিছিলে এই কথাটো বহুতে নাজানে কিন্তু আমি তেতিয়াও বাতৰি সংগ্ৰহ কৰিছিলো আৰু তথাপিও কিন্তু মিত্ৰতা কৰিলেও কিন্তু কংগ্ৰেছ আৰু বিজেপিয়ে তেতিয়া দুহেজাৰ ন চনত শূন্য হৈছিলে আৰু বত্ৰিছখনৰ বত্ৰিশখন আসনেই ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ পৱন চামলিঙে যেতিয়া লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু তাৰ আগৰো নিৰ্বাচন দুহেজাৰ চাৰি চনত পৱন চামলিং নেতৃতাধীন এছ ডি এফে থাৰ্টি টুৰ ভিতৰত থাৰ্টি ওৱান পাইছিলে কিন্তু তেওঁলোকৰ যিটো খোপনি সেই খুপনি হেৰুৱাইছে তেওঁলোকে দুহেজাৰ চৈধ্যত যেতিয়াই তেওঁলোকৰ ঢৌ এটা আহি যাব যেতিয়া ইমান সময় আচলতে তেওঁলোকে যেতিয়া শাসনত থাকিব এইবাৰ তেনেকুৱা যদি কিবা কথা আচলতে বিভিন্ন ধৰণৰ যি মন্তব্য আহিছে আহ সেয়া যে এছ কে এমৰ ফালৰ পৰা তেওঁলোকৰ বিশেষ তেওঁলোকৰ হয়তো অসন্তুষ্টি হয়তো জনতাৰ নাছিল বুলিয়ে বহুতে কবলৈ বিচাৰে যিসকলে ৰাজনৈতিক তেওঁলোকে বিশ্লেষণ কৰে বা কিন্তু তথাপিও এছ কে এম এ যিধৰণে তেওঁলোকে পাহাৰীয়া ৰাজ্য হয় বিভিন্ন ধৰণৰ আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰত তাত কিছু তাত কিছু প্ৰত্যাহ্বান আহিবই মুহূৰ্তে মুহূৰ্তে কিন্তু সেই ধৰণৰ যিমানখিনি আচলতে তেওঁলোকে কৈছিলে সকলোখিনি কৰি দেখুৱাবলৈ সক্ষম হ'লনে নাই সেইখিনিয়ে হয়তো তেওঁলোকৰ পক্ষে কিমান ভোট পৰিব বা পৰা নাই এইবোৰ কথা নিৰ্ধাৰণ কৰিব ইছ্যু কিন্তু আন্তঃগাঁথনি এটা মূল মূল ইছ্যু এটা চাওক গীতাশ্ৰী আমি এই সৰু ৰাজ্যখনৰ যিহেতু ইয়াতে যদি আমি কওঁ তেওঁলোকে চুবুৰীয়া দেশ আমাৰ ভূটানৰ লগতে হওক বা চীনৰ লগতে তেওঁলোকৰ সীমান্ত লাগি আছে এই ছিকিমৰ আৰু লগতে আপোনাৰ ৱেষ্ট বেংগলৰ লগত যেতিয়া দাৰ্জিলিং ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আহিলে গতিকে এই এখন মনোমোহা পাহাৰীয়া ৰাজ্যত তেওঁলোকৰ যথেষ্ট ধুনীয়া ইনফ্ৰাষ্ট্ৰাকচাৰ তেওঁলোকে এতিয়া আপুনি আচৰিত হ'ব জানুৱাৰী মাহৰ পৰা মে' মাহলৈকে সাত লাখ পৰ্যটক আহিছে নাথুলা পাছ গৈছে কোনোবাই চাংঘু লেক গৈছে কোনোবাই কোনোবাই নৰ্থ ছাইডত গৈছে কোনোবাই নামছি গৈছে আৰু এই সাত লাখৰ ভিতৰতে আপোনাৰ প্ৰায় পঞ্চাছ হাজাৰ বিদেশী পৰ্যটক আহিছে গতিকে এটা সময়ত এছ ডি এফে যেতিয়া ইয়াত আন্তঃগাঁথনি যথেষ্ট ধুনীয়াকৈ বনাইছিলে ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ পৱন চামলিঙে কিন্তু তেওঁলোকৰ এণ্টি ইনকামভেনচেণ্ট আছিলে তেওঁলোকৰ কিয় পতন হ'ল সেই কথাটো মই জনাব বিচাৰিছোঁ এই যে দুহেজাৰ ন চনত যে বত্ৰিছৰ ভিতৰত বত্ৰিছ পাইছিলে তাৰ পিছৰটোৰ নিৰ্বাচনতে সেই সময়তে এটা ভাঙুন আহিলে এইকাৰণেই যে প্ৰেম সিং তামাংক জেলত ভৰাই দিছিলে এটা যিটো এনিমেল হাজবেণ্ডেৰী যিটো আপোনাৰ পশুপালন বিভাগৰ এটা দুৰ্নীতিৰ এটা যিটো গাই পালনৰ ক্ষেত্ৰত এটা দুৰ্নীতি সামান্য এটা দুৰ্নীতিক লৈ তেখেতক জেলত সোমাই দিলে তেখেত সৰ্গহসস্থ হৈ এটা নতুন দল খুলিলে ছিকিম ক্ৰান্তিকাৰী মৰ্চা আৰু সেই ক্ৰান্তিকাৰী মৰ্চাই দহখন আসন পাই এছ ডি এফক বিপদত পেলাবলৈ সক্ষম হৈছিলে তেতিয়া চৰকাৰ পতন হোৱা নাছিলে কিন্তু তাৰ পাঁচটা বছৰ পিছত দুহেজাৰ ঊনৈছ চনত তেওঁলোকে সোতৰখন আসনেৰে তেওঁলোকে পতন এছ ডি এফৰ পতন আনিছিলে আমাৰ হাতত যি প্ৰথম আহিছে প্ৰথম যি খবৰ আহিছে ছিকিমৰ পৰা পুৰাণ গুৰুং লীড কৰি আছে এছ কে এমৰ আৰু সেই সমষ্টিটো হৈছে চুজাচেন এই মুহূৰ্তৰ ব্ৰেকিং নিউজ প্ৰথমটো খবৰ আহিছে ছিকিমৰ পৰা প্ৰথমটো লীডৰ খবৰ এছ কে এমৰ প্ৰথমখন আসনত লীড বত্ৰিছখন আসনৰ যি নিৰ্বাচনৰ ভোটগণনা বা ফলাফল আজি ওলাব বিপুল বৰ্মন আছে লগতে সৃষ্টি আমাৰ সৈতে থাকিব আমাৰ সতীৰ্থ সাংবাদিক গেংটকৰ পৰা লগতে এই মুহূৰ্তৰ যি খবৰ আমাৰ হাতলৈ আহিছে ছিকিমৰ যি বত্ৰিছখন আসন বত্ৰিছখন আসনৰ প্ৰথমটো লীডৰ খবৰ আমাৰ হাতলৈ আহিছে ছখনকৈ যি লীড লীডৰ খবৰ ইয়াৰ ভিতৰত ছিকিম ক্ৰান্তিকাৰী মৰ্চা এছ কে এমৰ চাৰিখন আৰু এছ ডি এফ এ দুখনত লীড কৰি আছে বত্ৰিছখনৰ ভিতৰত ছখনৰ যি ফলাফল যিহেতু আমি কৈছোৱে যে চাৰি লাখ ষাঠি হাজাৰমান ভোটদান ভোটাৰ থকা ছিকিম ছিকিমৰ যি বত্ৰিছখন আসন বৰ বেছি ভোটাৰ থকা কনষ্টিটুৱেঞ্চি বা সমষ্টিসমূহ নহয় পাহাৰীয়া ঠাই বৰ বেছি যি জনসংখ্যা নাই তেনে পৰিপ্ৰেক্ষিতত খুব সোনকালে ফলাফল ওলাই যাব আৰু যিহেতু ছয় বজাৰ পৰাই গোটেই নিৰ্বাচনী ফলাফল আচলতে আমি তাত গণনা আৰম্ভ হৈছে ছয় বজাৰ লগে লগে আৰু সেই হিচাপত চাবলৈ গ'লে এই মুহূৰ্তত আমি লীডছৰ যি টেলী বা আমি কোনে ক'ত লীড কৰি আছে সেইখিনি আপোনালোকক জনাইছোঁ দলকেইটা বিজেপি আছে কেব চিটিজেন একচন পাৰ্টি আছে আৰু লগতে অন্যান্য যি দল তেওঁলোকে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে আমি সামগ্ৰিকৰূপে টেলিখন দেখুৱাইছোঁ বৰ্তমান শাসনত থকা এছ কে এম পি এছ গলে নেতৃতাধীন এছ কে এম আৰু ইফালে এছ ডি এ পৱন চামলিক নেতৃতাধীন এছ ডি এফ আৰু ছখনকৈ আসনৰ যি লীডৰ খবৰ আমাৰ হাতত এই মুহূৰ্তত আহিছে বৰ বেছি সময় হয়তো নালাগিব এই মুহূৰ্তত এই মুহূৰ্তত ছখনৰ লীডৰ খবৰ এছ কে এমে চাৰিখনত লীড কৰিছে এছ ডি এফে দুখন আসনত লীড কৰি আছে বিপুল বৰ্মন পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ বৰ্তমান কিছু তথ্য আমি দৰ্শকৰ বাবে দাঙি ধৰিলোঁ সামগ্ৰিকৰূপে কোনকেইটা সমষ্টিত আচলতে লীডত আছে আমি সেইখিনি বিশ্লেষণো আমি টিভিত দাঙি ধৰি আছোঁ টিভিৰ পৰ্দাত আপুনি সামগ্ৰিকৰূপে গোটেই এছ কে এমৰ এই যাত্ৰাৰ কথা কৈ আছিলে মুঠৰ ওপৰত বিজেপিৰ দিশৰ পৰাই চাবলৈ যাওক বা নতুন দল এটাই সংগঠিত নতুন দল এটা চি এ পি এছ তেওঁলোকেও এইবেলি চি এ পি তেওঁলোকেও নিৰ্বাচনী প্ৰেক্ষাপটত নামিছে বাইচুমহুটিয়া এটা দল আৰম্ভণি কৰিছিলে অৱশ্যে হাম্ৰো ছিকিং বুলি কিন্তু অৱশ্যে পিছত গৈ তেওঁ এছ ডি এফৰ সৈতে চামিল হ'ল মুঠৰ পৰা পাহাৰীয়া ৰাজ্য সৰু ঠাই হ'লেও কিন্তু ৰাজনৈতিক প্ৰেক্ষাপট খুব ইণ্টাৰেষ্টিং হৈ পৰিছে হয় গীতাশ্ৰী আমি চিনিয়ৰ কেমেৰা পাৰ্চন অঞ্জন আৰু মই আমি এতিয়া বৰ্তমান বাৰ্তুকৰ যি নিৰ্বাচনী ভোটগণনা হৈ আছে গেংটকত সেই ভোটগণনাৰ বাহিৰত আছোঁ অকণমান দূৰ প্ৰায় এক কিলোমিটাৰ দূৰত মিডিয়াৰ কাৰণে ৰাখি দিছে আৰু আমাৰ স্থানীয় সাংবাদিক চাক্ষী প্ৰধান তেওঁ ভিতৰত গৈছিলে ভিতৰৰ পৰা কিছু খবৰ লৈ আহিছে আমি চাক্ষীৰ সৈতে কথা পাতিম কিছা কোন কিয় লিডি ধৰা পতাব আমাক अभी न्यूज़ आया है कि लाइक जो आ, संगा सीट होता है लामस के लिए आ, उसका अभी एसकेएम का सिक्किम क्रांतिकारी मोर्चा का सोनम लामा लीड कर रहे हैं अगेंस्ट कैंडिडेट एसडीएफ अगेंस्ट एसडीएफ एंड बीजेपी और, और कौन सा कॉन्स्टिट्यूएंसी में लीडिंग है किसका अभी तक वो खबर नहीं आया है कॉन्स्टिट्यूएंसी का नहीं आया है सिर्फ संगा का सीट का आया है और जो ये बर्टुक ये जो काउंटिंग हॉल है इधर कितना के लिए काउंटिंग हो रहा है अभी अभी हो रहा है आठ कॉन्स्टिट्युए का और इसके अंदर आएगा अपर बुर्तुक गेंगटोक तादोंग मार्तमतिकारी और सिंह खामदों पहले जो प्रेम सिंह तमंग साहब तो नामसी से पोकलोकसी से इलेक्शन खेला था लेकिन इस बार गेंगटोक तो से खेला तो सीएम साहब कौन सा कॉन्स्टिट्यूंसी से इलेक्शन खेला इस बार इस बार सोरेन्ग और रिनोक ये दोनों कॉन्स्टिट्यूएंसी में कैसा है वोट पोलिंग कैसा हुआ था सोरेंग में इस बार सोरेंग में सोरेंग में जिस कॉन्स्टिट्यूएंसी में प्रेम सिंह तमांग साहब सीएम साहब कॉन्टेस्ट किया उसमें वोटिंग परसेंटेज कैसा था वोटिंग परसेंटेज तो अभी दिख रहा है कि आ, शायद एसकेएम का ही ज्यादा हो सकता है बिकॉज ये उसका घर का आ, एरिया है ना इसीलिए होम टाउन है इसीलिए और जो बाकी फाइव डिस्ट्रिक्ट है ये तो बर्तुक तो हो गया बाकी फाइव डिस्ट्रिक्ट उधर से खबर कैसे आएगा इलेक्शन का रिजल्ट कैसे खबर आएगा ये हम लोग वहाँ पे भी, भी मेरे थोड़ा लाइक इसीआई के लोग है ये सब इंफॉर्मेशन दे देंगे कहाँ कहाँ हो रहे हैं नाम, नाम जी और कहाँ कहाँ नाम जी मंगन और गेजिंग और सोरेन् हम लोग को ओपोजिशन पॉलिटिक्स का आ, ये जो पवन सामलिंग साहब कहाँ से खेला है और सीएम साहब का वाइफ कहाँ से खेला थोड़ा बोल दीजिए सीएम साहब का वाइफ कृष्णा कुमारी राय है जो वो अभी नामची से कंटेस्ट कर रहे हैं कॉन्स्टिट्यूंसी से जी और पवन सामलिंग साहब कहाँ से खेला है पहले पवन सामलिंग साहब तो पोकलोक का एम था अभी पवन सामलिंग साहब कहाँ से खेला है सिंगीथांग नामची सिंगीथांग सिंगीथांग গোটেই বুদ্ধিষ্ট লামাভেম হয় বত संगा uh, सीट ये पहले ऑफ पीपल एक्ट के टाइम से स्टार्ट हुआ है uh, ये अंदर आर्टिकल 371 सेवेंटी वन एफ अंदर ही आता है और ये सब लामा और नन के लिए किए हैं जो मोनेस्ट्रीज में रहते हैं और उन्हों उन, उन लोगों के लिए रिप्रेजेंटिव भी चाहिए ना तो उन लोगों के लिए ये संघ सीट आया है जैसे मान लीजिए बारफुंगसी जैसे तीन की ताम हो गया राबांगला हो गया उसको लेके बारफुंग है लेकिन ये जो जो ये रिजर्व कॉन्स्टिटुएंसी है ये पूरा सिक्किम को लेके है ना एक कंसर्न कॉन्स्टिट्युए है कंसर्न संघा है लामा लोग के लिए है पूरा सिक्किम का हाँ जी हाँ सम्र सिक्किमर जी हक बुद्धिस्ट संप्रदाय जी लामा तो लोग रिजर्व बोली कह संगा समस्ती চাংঘা সমষ্টিটোৰে আৰু কিছু তথ্য জনাবলৈ বিচাৰিম বিপুল বৰ্মন যোগ দিবলৈ বিচাৰিম যে তাত যি বুদ্ধিষ্ট বংগসকল আছে চাংঘা সমষ্টিত প্ৰায় চাৰি হাজাৰ পয়ষষ্ঠি ৰেজিষ্টাৰ্ড ভোটাৰ আৰু তেওঁলোকৰ মাজৰ পৰাই তেওঁলোকে যি এগৰাকীক নিৰ্বাচিত কৰিব সেইখন এখন সংৰক্ষিত আসন আৰু এইবেলি এছ কে এমৰ ফালৰ পৰা বৰ্তমানৰ চিটিং এম এল এ ছোনাম লামা তাত প্ৰতিদ্বন্দ্বিতা তেওঁ নামিছে এছ ডি এফৰ ফালৰ পৰা শ্বেৰিংলামাক এইবাৰ টিকট দিয়া হৈছিলে সেই আসনখনৰ বাবে চাংগাৰ বাবে আৰু লগতে বি জে পিৰ ফালৰ পৰা চেতেন তাছি ভুটীয়া আছিলে আৰু যি হৈছে ছিকিম ভুটীয়া লেপচা এপেক্স কমিটিৰ কনভিনাৰ অৰ্থাৎ আহ্বায়ক আৰু লগতে তাছী তাছি অৱশ্যে তেওঁ কিডনী ট্ৰাঞ্চপ্লান্ত হৈছিলে বুলি গম পোৱা গৈছে তেওঁ কিন্তু সেই কেম্পেইনিঙত সেই ধৰণক তেওঁক দেখা যোৱা নাছিলে বিষয়খিনি যদি আমাৰ সৃষ্টিৰ পৰা আমাৰ সতীৰ্থৰ পৰা যদি আৰু অকণমান ভালদৰে জানিবলৈ যত্ন কৰে বিপুল বৰ্মন आ, ये जो, जो रिजर्व कॉन्स्टिट्यूएंसी में है इसमें आ, हम लोग एसके एम का कैंडिडेट एसडीएफ का कैंडिडेट बीजेपी या कांग्रेस थोड़ा डिटेल्स करके थोड़ा बता दीजिए अभी कांग्रेस ने, आ, ने सीट के लिए कोई कैंडिडेट नहीं डाला है इस बार बीजेपी का है एसकेएम एम का है और एस डी एफ का है आ, और आ, आ, जो बीजेपी के है वो पहले आ, ये ब्लैक कॉन्स्टिट्युएंसी है स, आ, उनके एज अ वो हेड काम करते थे वहाँ का लेकिन अभी उन्होंने बीजेपी ज्वाइन करके और उस उन्होंने आ, अपने लोगों को रिप्रेजेंट करने के लिए बीजेपी ज्वाइन करके फिर उनको मिला संगा सीट के लिए कैंडिडेट ओके okay. और ठीक है हम लोग थर्टी टू कॉन्स्टिट्युए है मेन पार्टी तो एसके एम हो गया एस डी एफ हो गया और हमरो सिक्किम तो एस डी एफ का साथ में शामिल हो गया लेकिन अभी नया एक पार्टी इधर में आए हैं पार्टी का स्ट्रेंथ कैसे थोड़ा बोल दीजिए এক বহুত আচ্ছা আপোনাৰ পাৰ্টি ফৰ্মিছ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু কো এক লোক বহুত বঢ়াইন একচন পাৰ্টিৰ এইবাৰ তেওঁলোকে কিমান আসন পাব বুলি তেওঁলোকে কিয়নো তেওঁলোকে সেই ধৰণৰ খুব হাই ভল্টেজ কেম্পেইন কৰা বা তেনেকুৱা ধৰণৰ তেওঁলোকৰ অকণমান কেম্পেইনৰ ষ্টাইল বেলেগ আছিলে পি এ হয় এই এই যিটো নতুন দল চিটিজেন পাৰ্টি এই তেওঁলোকে আপোনাৰ তেওঁলোকে আশা কৰিছে যে এইবাৰ তেওঁলোকে জয়লাভ কৰিব কিন্তু কিমান আসন পায় চাবলগীয়া হ'ব এখন আসন তেওঁলোকে পোৱাৰ অলপ সম্ভাৱনা আছে আমি চাক্ষে সোধে তেওঁকে সুধিম কিতনা চিট মিল চাকে না পাৰ্টী প্ৰেছিডেণ্ট যোহে থকা উমীদে নি থাকক সৃষ্টি প্ৰধান আছে আমাৰ সৈতে আৰু লগতে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে দুয়োগৰাকীয়ে আমাক ছিকিমৰ গোটেই খবৰ আৰু লীড এই মুহূৰ্তত চাংঘাৰ পৰা সোনাম মালামা লীড কৰি আছে চাংঘা সমষ্টিটোৰ কথা কৈছিলো যে বুদ্ধিষ্ট মংকৰ বাবে সেই সমষ্টিটো আৰু পি এছ চামাং মুখ্যমন্ত্ৰীগৰাকী নিজে লীড কৰি আছে তেওঁ চোৰেং চাকুঙৰ পৰা যি নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে তেওঁ লীড কৰি আছে পি এছ তামাং তেওঁ লীড কৰি আছে তেওঁ লগতে তেওঁ দুটা সমষ্টি আচলতে ৰেণকৰ পৰাও তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে আৰু তাৰ পৰাও তেওঁ এই দুয়োখন আসনৰ পৰাই তেওঁ দুটা সমষ্টিত ৰেণকৰ পৰা তেওঁ একেধৰণে তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে আৰু সেই ৰেণক আসনখনতো তেওঁ বৰ্তমান লীডত আছে ইফালে এছ ডি এফৰ পৱন চামলিং তেওঁ পকলকৰ পৰা তেওঁ যি নিৰ্বাচনত তেওঁ এইবাৰ আচলতে দুয়োগৰাকী এছ কে এম আৰু এছ ডি এফৰ দুয়োগৰাকী যি মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী এছ কে এমৰ মুখ্যমন্ত্ৰীগৰাকী তেওঁ আমি ইতিমধ্যে জনালোৱেই যে দুখন আসনত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে দুখন আসনতে তেওঁ লীডত আছে পোকক সমষ্টিৰ পৰা আৰু নামচেই পৰা নামচেবুঙৰ পৰা পৱন চামলিং এছ ডি এফৰ মুৰববীগৰাকী তেওঁ লীডত আছে দুয়োটা পকলকৰ পৰা আৰু নামচেবুঙৰ পৰা দুয়োখন আসনৰ পৰাই যুঁজত নামিছিলে প্ৰতিদ্বন্দ্বিতাত নামিছিলে এছ ডি এফৰ মুৰব্বীগৰাকী আৰু দুয়োখন আসনতে তেওঁ বৰ্তমান লীড কৰি আছে ইফালে পামিল লেপচা ছিকিমৰ নাথাং মাথং সমষ্টিটোৰ পৰা পামিল লেপচাই এছ কে এমৰ লীড কৰি আছে পামিল লেপচাৰ লীডৰ খবৰ আহিছে আগবাঢ়ি আছে পামিল লেপচা ইফালে ছুজা চেনৰ খবৰ আটাইতকৈ আগে আমি জনাইছিলোঁ পুৰাণ গুৰুং পুৰাণ গুৰুঙে এছ কে এমৰ পৰা তেওঁ আগবাঢ়ি আছে ছুজা চেন সমষ্টিতোজা চেন সমষ্টিটোত পুৰাণ গুৰুং আগবাঢ়ি আছে এছ কে এমৰ আৰু এছ ডি এফৰ এই মুহূৰ্তত তেলীৰ কিছু খবৰ তেলী আহিছে আমাৰ হাতলৈ আৰু ইয়াৰ লিডজৰ তেলী বত্ৰিছখন আসন বিশিষ্ট ছিকিম বিধানসভাৰ সাতখনৰ লীড আমাৰ হাতত এই মুহূৰ্তত আহিছে পাঁচখনত এছ কে এম অৰ্থাৎ ছিকিম ক্ৰান্তিকাৰী মৰ্চাই লীড কৰি আছে এছ ডি এফ এ দুখন আসনত লীড কৰি আছে দুখন আসন আচলতে মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী পকলকৰ পৰা আৰু ৰেণকৰ পৰা তেওঁ দুয়োখন আসনত যিহেতু এছ ডি এফৰ মুৰববীগৰাকী পৱন চামলিঙে দুয়োখন আসনতে তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে দুখন আসনত এছ ডি এফৰ পৰা তেওঁ আগবাঢ়ি আছে আৰু ষোল্ল হৈছে মেজিক নাম্বাৰ বত্ৰিছখন আসনৰ ষোল্লখন আসন পালেই আচলতে হাফৱেমাৰ ষোল্ল ষোল্লখন আসন পালেই তেওঁলোকৰ যি বাট মসৃণ আৰু এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই আছোঁ চৰকাৰ গঠন কৰিবলৈ যি সোতৰখন আসনৰ প্ৰয়োজন সেয়া যোৱা বেলিকা যোৱাটো বেলিকা খুব সহজেই আচলতে ছিকিম ক্ৰান্তিকাৰী মৰ্চাই তেওঁ ছিকিম ক্ৰান্তিকাৰী মৰ্চাই দখল কৰিবলৈ সক্ষম হৈছিলে এইবিলি যুঁজত নামি পৰিছে বিজেপি বা চি এ পি এছৰ দৰে পাৰ্টি পাৰ্টি আৰু এই চিটিজেন একশ্যন পাৰ্টীয়েও এইবাৰ তেওঁলোকৰ এইবাৰ এম এল এ থাকিব বুলি তেওঁলোকেও দাবী কৰিছে এছ ডি এফৰ এই মুহূৰ্তত দুখনত লীড আৰু ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ এছ কে এমৰ পাঁচখনত লীডৰ খবৰ ইয়াৰ ভিতৰত দুখন আসন মুখ্যমন্ত্ৰীগৰাকী ৰেণকৰ পৰা তেওঁ আৰু আনখন আসনৰ পৰাও পি এছ তামাং তেওঁ আগবাঢ়ি আছে আৰু আমি নীলা ভট্টাচাৰ্যীৰ সৈতে আমি কিছু সময়ৰ পিছতে সংযুক্ত হ'ম অৰুণাচল প্ৰদেশৰ পৰা আৰু লগতে বিপুল বৰ্মন আমাৰ সৈতে সংযুক্ত হৈ আছে এই মুহূৰ্তত খন্তেকসমূহৰ বিৰতি লৈছো